টাইমিটৰ দৰ্শকক এই মুহূৰ্তত দিছো এটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দুদিনীয়া ভ্ৰমণসূচীৰে উত্তৰ পূবত উপস্থিত আছিল। আজি অৰুণাচলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কেইবাখনো আঁচনি শুভাৰম্ভ কৰে। প্ৰধানমন্ত্ৰীয়ে অৰুণাচলত ভাষণ দি থকাৰ সময়তেই, যি সময়ত প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাষণ প্ৰদান কৰিছিলে, বিভিন্ন যি বিমানবন্দৰ উদ্ঘাটন কৰাৰ সময়তেই চুবুৰীয়া ৰাষ্ট্ৰ চীনৰ তৰফৰ পৰা প্ৰতিক্ৰিয়া আহিছে। আৰু মোদী অৰুণাচলত থাকোঁতেই জিনপিঙৰ ৰঙা চীনে ৰঙা চকু দেখুৱাইছে ভাৰতক। মোদীৰ এই অৰুণাচল ভ্ৰমণক তেওঁলোকে সমালোচনা কৰি কৈছে যে অৰুণাচল ভাৰতৰ অংশ নহয়, চীনৰহে অংশ বুলি চীনৰ তৰফৰ পৰা দাবী কৰিছে আৰু ভাৰতক সকিয়নি প্ৰদান কৰিছে। এই বিষয়টোক লৈ এতিয়া সমগ্ৰ দেশতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, কিয়নো মোদী চৰকাৰে উত্তৰ পূবৰ ক্ষেত্ৰত বিশেষ গুৰুত্ব দিছে, বিশেষকৈ অৰুণাচলৰ উন্নয়নৰ ওপৰতো শেহতীয়াভাৱে গুৰুত্ব দিছে আৰু ইয়াক লৈ এতিয়া শংকিত হৈ পৰিছে চীন। চীনৰ তৰফৰ পৰা চীনৰ বৈদেশিক মন্ত্ৰীয়ে মাত্ৰ কিছু সময়ৰ আগতে মন্তব্য কৰি কৈছে যে অৰুণাচলত মোদী চৰকাৰে যি আঁচনি লৈছে, মোদী চৰকাৰে যি অনুষ্ঠান অনুষ্ঠিত কৰিছে, তাক লৈ তেওঁলোক সন্তুষ্ট নহয়। এক প্ৰকাৰৰ ভাৰতৰ অৰুণাচলক লৈ চীনে এইদৰে ভাবুকি প্ৰদান কৰিছে। কিন্তু ভাৰত চৰকাৰৰ তৰফৰ পৰা, অৰুণাচল চৰকাৰৰ তৰফৰ পৰা স্পষ্ট কৰি দিয়া হৈছে যে অৰুণাচল ভাৰতৰ অংশ আৰু ভাৰতৰ সাৰ্বভৌমত্বক লৈ চীনে কৰা এনেকুৱা মন্তব্য কেতিয়াও গ্ৰহণযোগ্য নহয়। কিন্তু জিনপিঙৰ এই মন্তব্যৰ পিছতেই, ৰঙা চীনৰ এই মন্তব্যৰ পিছতেই ভাৰত আৰু চীনৰ মাজৰ সম্পৰ্ক যে অধিক বেয়া হ'ব সেয়াও প্ৰায় সুনিশ্চিত হৈ পৰিছে। আমি আপোনালোকক এই বিশেষ বাতৰিটো দেখুৱাইছোঁ, কেইবাটাও ৱেবছাইটৰ জৰিয়তে এই কথা প্ৰকাশ কৰা হৈছে। চীনৰ তৰফৰ পৰা বৈদেশিক মন্ত্ৰীগৰাকীয়ে মোদীৰ অৰুণাচল ভ্ৰমণৰ বিৰোধিতা কৰিছে। আমি এই মুহূৰ্তত অধিক তথ্যৰ বাবে সংযোগ স্থাপন কৰিছোঁ টাইম এইটৰ এক্সিকিউটিভ এডিটৰ ঋতুস্মিন শৰ্মাৰ সৈতে। ঋতুস্মিন শৰ্মা, যি সময়ত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি কেইবাটাও কাৰ্যসূচী লৈছিলে, কেইবা হাজাৰ কোটি টকাৰ বিনিয়োগ কৰাৰ কথা কোৱা হৈছে অৰুণাচলত, সেই মুহূৰ্ততে কিন্তু বিমানবন্দৰ কেইটাক লৈ যথেষ্ট প্ৰতিক্ৰিয়া চীনৰ তৰফৰ পৰা আহিছে। ঋতুস্মিন, হয় জ্যোতিদীপ, আচলতে চীনৰ গা জ্বলিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী যি সময়তে অৰুণাচলত আছিলে আৰু অৰুণাচলৰ দুটাকৈ বিমানবন্দৰ, এটা তেজু বিমানবন্দৰ, সেইটো খুব অত্যাধুনিক কৰা হৈছে, লগতে হলঙি যিটো গ্ৰীণফিল্ড এয়াৰপৰ্ট আছে নতুনকৈ বনোৱা হৈছে, গতিকে অৰুণাচল দুটাকৈ এয়াৰপৰ্ট হৈ গৈছে আৰু এয়াৰপৰ্ট বনোৱালৈ, বিমানবন্দৰ বনোৱালৈ আচলতে চীনৰ মূৰৰ কামুৰি বৃদ্ধি পাইছে। আৰু যি সময়ত প্ৰধানমন্ত্ৰীগৰাকী অৰুণাচলত আছিল, সেই সময়তে কিন্তু চীনৰ বিদেশ মন্ত্ৰীয়ে প্ৰতিক্ৰিয়া ব্যক্ত কৰি কৈছে যে সেয়া বিবাদমান এৰিয়া আৰু তাত প্ৰধানমন্ত্ৰী মোদী যোৱাতে তেওঁলোকে ভাল পোৱা নাই আৰু বিমানবন্দৰ কিয় নিৰ্মাণ কৰিব, এই ধৰণৰ কথা কৈছে। গতিকে এইটো বিবাদমান এটা অঞ্চল বুলি কৈছে চীনৰ প্ৰতিবাদে। সদায় চীনে অৰুণাচল নিজৰ অংগৰাজ্য বুলি, অংগ দেশ বুলি দাবী কৰি আহিছে আৰু তাত এতিয়া নহয়, আগতেও যেতিয়া দালাই লামা গৈছে তেতিয়াও তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। গতিকে চীনত যদি কোনোবা যায়, চীনৰ কাষৰ অৰুণাচলত যদি কোনোবা যায়, তেন্তে চীনে কেতিয়াও ভাল নাপায়। আৰু আজি প্ৰধানমন্ত্ৰীগৰাকী তাত থকা অৱস্থাত, তাত থাকোঁতেই কিন্তু এই প্ৰতিক্ৰিয়া আহিছে আৰু তাকো স্বয়ং বিদেশ মন্ত্ৰীয়ে প্ৰতিক্ৰিয়া কৰিছে। গতিকে এইটো খুব তাৎপৰ্য বহন কৰিছে, কিন্তু উত্তৰো দিছে ভাৰতে। হয় ঋতুস্মিন, মই আপোনাৰ পৰা আন এটা কথা জানিব বিচাৰিছোঁ। বিগত সময়তো চীন আৰু ভাৰতৰ মাজত সম্পৰ্ক ফাট মেলিছিলে, বিভিন্ন সময়ত সামৰিকভাৱে চীনে বিশেষ চহৰ নিৰ্মাণ কৰিছিলে, ভাৰতেও সীমান্ত অঞ্চলত যথেষ্ট উন্নয়ন কৰিছে, গতিকে দুয়োখন দেশৰ সম্পৰ্ক যে পুনৰ তিক্ততাপূৰ্ণ দিশলৈ গৈছে অৰুণাচলক লৈ, এই ঘটনাৰ পৰা সেই কথাই জানো পুনৰবাৰ প্ৰমাণ হৈ পৰা নাই। চীন ভাৰতৰ সম্পৰ্ক এতিয়াৰ পৰা নহয়, জৱাহৰলাল নেহৰু দিনৰ পৰাই চীন ভাৰতৰ সম্পৰ্ক কেতিয়াবা ভাল কেতিয়াবা বেয়া এই ধৰণে হৈয়ে থাকে, আৰু মাজতে খুব বেয়া হৈছিল যদিও সদ্যহতে ভাল হৈছিল। কিন্তু মই আগতে উল্লেখ কৰিছোঁ, কোনোবা যদি ভাৰতীয় নেতা অৰুণাচল প্ৰদেশলৈ যায়, তেতিয়া চীনে কেতিয়াও সহ্য নকৰে আৰু যেতিয়াই যায় তেতিয়াই প্ৰতিক্ৰিয়াৰ প্ৰতিবাৰেই আহে। এতিয়াও চীনে অৰুণাচল নিজৰ ৰাজ্য বুলি, সদায় নিজৰ ভূখণ্ড বুলি দাবী কৰি আছে। তাত দেশৰ প্ৰধানমন্ত্ৰীগৰাকী যেতিয়া গৈছে, চীনে সহ্য কৰিব পৰা নাই, তাতে বিমানবন্দৰ উদ্বোধন কৰিছে, দুটাকৈ ভাল ধুনীয়া বিমানবন্দৰ অৰুণাচলৰ উদ্বোধন কৰিছে, গতিকে চীনে সেইটো কোনো ক্ষেত্ৰতে সহ্য কৰিব পৰা নাই। আৰু এই ধৰণৰ ঘটনা প্ৰায়েই সংঘটিত হৈ থাকে, এই ভাল এই বেয়া এই ভাল, আৰু মাজতে ভাল হৈছিল কিন্তু পুনৰ যেতিয়া অৰুণাচললৈ গৈ দুটাকৈ বিমানবন্দৰ যেতিয়া নতুন কৰা হৈছে, এটা নতুনকৈ বনোৱা হৈছে, এটা নতুনকৈ নিৰ্মাণ কৰিছে, এটা পুনৰ নিৰ্মাণ কৰিছে, গতিকে চীনে প্ৰতিক্ৰিয়া দিয়াটো নিশ্চিত। এই লৈ সম্পৰ্ক সদায় চলি থাকে, চীনৰ আজি ভাল কালি বেয়া এই পৰম্পৰা আমি দীঘলীয়া দিনৰ পৰা দেখি আহিছোঁ। জ্যোতিদীপ, ঋতুস্মিন শৰ্মা, মই আপোনাৰ পৰা আন এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ। ইতিহাসৰ যদি দৃষ্টিভংগীৰে চোৱা যায়, ইয়াৰ আগতেও অৰুণাচলক লৈ চীন ভাৰতৰ সম্পৰ্ক যথেষ্ট তিক্ততাপূৰ্ণ হৈছিলে, সেই অৰুণাচলক লৈয়ে পুনৰবাৰ চীন ভাৰতৰ মাজত উত্তেজনা বৃদ্ধি পাইছে।
হয় জ্যোতিদীপ, প্ৰধানমন্ত্ৰীগৰাকী অৰুণাচলত থাকোঁতেই যে যি সময়ত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছিল চীনৰ বিদেশ মন্ত্ৰীয়ে, তাৰ কিন্তু কিছু সময়ৰ পিছত ভাৰতেও উল্টা ৰেছপঞ্চ দিছে। ভাৰতৰ বিদেশ মন্ত্ৰালয়ে স্পষ্ট কৰি দিছে যে অখণ্ড ভূখণ্ড অৰুণাচল আমাৰ নিজৰ অংগ আৰু স্পষ্ট ভাষাত এই কথাষাৰ কৈ দিছে। গতিকে অৰুণাচলৰ প্ৰসংগ যেতিয়াই উঠে তেতিয়াই ভাৰত আৰু চীনৰ সম্পৰ্কত সদায় ঘূণে ধৰে আৰু এইবাৰো প্ৰধানমন্ত্ৰীগৰাকী নিজে গৈছে, গতিকে উত্তেজনা বৃদ্ধি পোৱাৰ আশংকা আছে। আৰু দ্বিতীয়তে এটা কথা জ্যোতিদীপ মই ক'বই লাগিব, যদি চীনেহে অৰুণাচল সীমান্তলৈকে এতিয়া 4 লেন বনাইছে, 6 লেন বনাইছে, বিমানবন্দৰ বনাইছে, সামৰিক ঘাটি বনাইছে, গতিকে ভাৰত কিয় পিছ পৰি থাকিব? ভাৰতে কিয় অৰুণাচলৰ চীনৰ সীমান্ত বিমানবন্দৰ নবনাব? যিহেতু অৰুণাচল ভাৰতৰ অংগ, গতিকে ভাৰতো পিছ পৰি থকাৰ প্ৰশ্নই নুঠে। আৰু এইখিনিতে আমি ক'ব লাগিব যে চীনৰ মূৰৰ কামোৰণি, চীনৰ খং এইকাৰণেই বৃদ্ধি পাইছে যে ভাৰতে সাংঘাতিক ধৰণে ৰোড ডেভেলপমেণ্ট কৰিছে। আপুনি যদি চিলাপথাৰৰ পৰা আগলৈ যায় তেতিয়া আপোনালোকে দেখিব যে কি ধুনীয়া ৰাস্তা। অসমৰ যদি আটাইতকৈ ধুনীয়া পথ বুলি কোৱা হয় তেতিয়া ধেমাজিৰ পৰা অৰুণাচললৈ যোৱা ৰাস্তা বা অৰুণাচলৰ বাট ঘাট এতিয়া বহল কৰা হৈছে। আপুনি চীন সীমান্তলৈকে এতিয়া গধুৰ যান বাহন যাব পাৰে, সেনাবাহিনী গাড়ী যাব পাৰে, তাত এতিয়া বিমানবন্দৰ বনাইছে। গতিকে চীনৰ ডেফিনেটলি এইটো মূৰৰ কামোৰণি সৃষ্টি হৈছে। আন্তঃগাঁথনি যথেষ্ট উন্নত কৰিছে চীন সীমান্তত, ভাৰতে নিজৰ শক্তি প্ৰদৰ্শন কৰিছে। গতিকে অৰুণাচলত গৈ প্ৰধানমন্ত্ৰীগৰাকীয়ে যেতিয়া বিমানবন্দৰ, দুটাকৈ অত্যাধুনিক বিমানবন্দৰ আজি আনুষ্ঠানিকভাৱে মুকলি কৰিলে, গতিকে চীনৰ প্ৰতিক্ৰিয়া অহাটো স্বাভাৱিক। আৰু এই লৈ সদায় উত্তেজনা বৃদ্ধি পাই আছে। চীনে কেতিয়াও সহ্য নকৰে যে অৰুণাচলত ভাৰতে আন্তঃগাঁথনি উন্নত কৰক, যুদ্ধৰ সঁজুলি নিব পৰাকৈ আন্তঃগাঁথনি, পৰিবহণ ব্যৱস্থা উন্নত হওক, সেয়া চীনে কেতিয়াও সহ্য নকৰে। গতিকে এই পৰম্পৰা আমি দীঘলীয়া সময়ৰ পৰা জ্যোতিদীপ দেখি আহিছোঁ। যেতিয়াই অৰুণাচলত ভাৰতে কিবা কাম কৰে চীনে সদায় মাত মাতে, কিন্তু এইবাৰ অৰুণাচলত খুব বৃহৎ আকাৰত আন্তঃগাঁথনি উন্নত কৰিবলৈ চেষ্টা কৰিছে ভাৰতে। আৰু সেই পৰম্পৰা, সেই কাম দীঘলীয়া সময়ৰ পৰা চলি আহিছে আৰু এতিয়া নতুনকৈ ৰূপ পাব ধৰিছে। জ্যোতিদীপ, ধন্যবাদ জনাইছোঁ ঋতুস্পিন শৰ্মা সবিশেষ তথ্য জনোৱাৰ বাবে। কিন্তু আমি আপোনালোকক জনাই আছোঁ, নৰেন্দ্ৰ মোদী আজি অৰুণাচলত থকাক লৈ, অৰুণাচলত ভাষণ প্ৰদান কৰাক লৈ কেইবাটাও বিমানবন্দৰ, তেজু আৰু হেলেঙিত যি তেওঁ বিমানবন্দৰ উদ্বোধন কৰিছে তাক লৈ চীনৰ তৰফৰ পৰা প্ৰতিক্ৰিয়া আহিছে। আৰু চীনে এই ঘটনাক লৈ ভাৰত চৰকাৰক সমালোচনা কৰি কৈছে যে অৰুণাচল হেনো চীনৰহে অংশ।